২৪ জুলাইত অন্ত পৰিব ভাৰতৰ বৰ্তমানৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ কাৰ্যকাল। তাৰ পূৰ্বে ২১ জুলাইত ঘোষণা হ'ব ভাৰতৰ নতুন ৰাষ্ট্ৰপতিৰ নাম। ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ মনোনয়ন দাখিল ২৯ জুনৰ ভিতৰত সম্পন্ন হ'ব। ১৮ জুলাইত ভোটদান প্ৰক্ৰিয়া আৰু ২১ জুলাইত ফলাফল ঘোষণা কৰা হ'ব। শাসকীয় বিজেপিৰ নেতৃত্বত NDA আৰু বিৰোধীয়ে ঘোষণা কৰিলে নিজৰ নিজৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম। যোৱা ৰাষ্ট্ৰপতি নিৰ্বাচনত বিজেপিয়ে তদানীন্তন বিহাৰৰ ৰাজ্যপাল ৰামনাথ কোবিন্দৰ নাম ৰাষ্ট্ৰপদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰিছিল আৰু এইবাৰ ঝাৰখণ্ডৰ প্ৰাক্তন ৰাজ্যপাল দ্ৰৌপদী মুৰ্মুৰ নাম মনোনয়নৰ বাবে ঘোষণা কৰিছে। আনহাতে এইবাৰ বিৰোধী দলৰ প্ৰাৰ্থী হ'ল যশৱন্ত সিনহা। তাৰোপৰি এইবাৰ ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত দুয়োজন প্ৰধান প্ৰাৰ্থী ঝাৰখণ্ডৰ লগত জড়িত। নমস্কাৰ, মই লোচন কৌশিক আৰু আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও। ঝাৰখণ্ডৰ প্ৰথমগৰাকী মহিলা আৰু জনজাতীয় ৰাজ্যপাল আছিল দ্ৰৌপদী মুৰ্মু। অৱসৰ লোৱাৰ পিছত মুৰ্মুৱে গৃহ ৰাজ্য উৰিষ্যাৰ ময়ূৰভঞ্জ জিলাৰ ৰাইৰাংপুৰত বাস কৰে। দ্ৰৌপদী মুৰ্মু ভাৰতৰ প্ৰথম জনজাতীয় আৰু দ্বিতীয়গৰাকী মহিলা ৰাষ্ট্ৰপতি হ'ব পাৰে। বিৰোধী দলসমূহে যশৱন্ত সিনহাৰ নাম ঘোষণা কৰিছে। ভাৰতীয় প্ৰশাসনিক সেৱাৰ প্ৰাক্তন বিষয়া যশৱন্ত সিনহাই ঝাৰখণ্ডৰ হাজাৰীবাগ আসনৰ পৰা বিজেপি লোকসভাৰ সাংসদ হিচাপে কাৰ্যনিৰ্বাহ কৰাৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ মন্ত্ৰীও আছিল। তেওঁ দীৰ্ঘদিন বিজেপিৰ সৈতে জড়িত আছিল, কিন্তু যোৱা কিছু বছৰত সিনহা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে ক্ৰমান্বয়ে সৰব হৈ পৰে আৰু অৱশেষত বিজেপি ত্যাগ কৰে। আজিকালি তেওঁ মমতা বেনাৰ্জীৰ দল তৃণমূল কংগ্ৰেছৰ সৈতে জড়িত, যিটো আজি তেওঁ তাৰ পৰাও ত্যাগ কৰে। যশৱন্ত সিনহাৰ পুত্ৰ জয়ন্ত সিনহা এতিয়াও বিজেপিৰ সৈতে জড়িত আৰু তেখেত বৰ্তমানৰ হজাৰীবাগৰ লোকসভাৰ সাংসদো। এতিয়া জয়ন্ত সিনহাই নিজৰ পিতৃক ভোট দিব নে নিজৰ দলৰ স্বাৰ্থত ভোট দিব, সেয়া লক্ষণীয় হ'ব। ২১ জুনৰ নিশাৰ ভাগত বিজেপিৰ সভাপতি জগত প্ৰকাশ নাড্ডাই ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে ৰাষ্ট্ৰীয় গণতান্ত্ৰিক মিত্ৰজোঁট অৰ্থাৎ NDAৰ প্ৰাৰ্থী হিচাপে দ্ৰৌপদী মুৰ্মুৰ নাম ঘোষণা কৰে। প্ৰাৰ্থিত্ব ঘোষণা কৰাৰ পিছতে দ্ৰৌপদী মুৰ্মুৱে স্থানীয় সংবাদ মাধ্যমৰ আগত কয় যে, মই আচৰিত আৰু সুখী কাৰণ মোক ৰাষ্ট্ৰপতি পদৰ বাবে মনোনীত কৰা হৈছে। মই টেলিভিজনত চাই এই কথা গম পালোঁ। ৰাষ্ট্ৰপতি এটা সাংবিধানিক পদ আৰু এই পদৰ বাবে নিৰ্বাচিত যদি মই হওঁ, ৰাজনীতিৰ বাহিৰেও দেশবাসীৰ বাবেও কাম কৰিম। ইয়াতকৈ অধিক এতিয়া মই একো ক'ব নোৱাৰিম। অৱশ্যে ইতিমধ্যে ৰাজনৈতিক মহল আৰু সংবাদ মাধ্যমত তেওঁৰ নামক লৈ চৰ্চা চলি আছিল। 2017 চনত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰপতি নিৰ্বাচনতো মুৰ্মুৰ নাম চৰ্চালৈ আহিছিল, যদিও শেষ মুহূৰ্তত বিজেপিয়ে তেতিয়াৰ বিহাৰৰ ৰাজ্যপাল ৰামনাথ কোবিন্দক ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী হিচাপে ঘোষণা কৰে। 1979 চনত ভুৱনেশ্বৰৰ ৰমাদেৱী মহিলা মহাবিদ্যালয়ৰ পৰা স্নাতক হোৱা দ্ৰৌপদী মুৰ্মুৱে উৰিষ্যা চৰকাৰৰ কেৰাণী হিচাপে পেছাদাৰী জীৱন আৰম্ভ কৰিছিল। তাৰ পিছত জলসিঞ্চন আৰু শক্তি বিভাগৰ কনিষ্ঠ সহায়িকা আছিল মুৰ্মু। পিছলৈ তেখেতে শিক্ষকতাও কৰে। দ্ৰৌপদী মুৰ্মুৱে 1997 চনত ৱাৰ্ড কাউন্সিলৰ হিচাপে ৰাজনৈতিক জীৱনত আৰম্ভ কৰে। ইয়াৰ পিছতে তেখেতে ৰাজনৈতিক পথাৰত আগবাঢ়ি গৈ থাকিল আৰু ৰাইৰাংপুৰ বিধানসভাৰ আসনৰ পৰা বিজেপিৰ টিকটত দুবাৰকৈ 2000 আৰু 2009 বৰ্ষত বিধায়কো হয়। উৰিষ্যাৰ শ্ৰেষ্ঠ বিধায়কৰ বাবে প্ৰদান কৰা নীলকণ্ঠ বঁটাও লাভ কৰিছে দ্ৰৌপদী মুৰ্মুৱে। দ্ৰৌপদী মুৰ্মুৱে 2015 চনৰ 18 মে'ত ঝাৰখণ্ডৰ প্ৰথমগৰাকী মহিলা তথা জনজাতীয় ৰাজ্যপাল হিচাপে শপত গ্ৰহণ কৰে। তেখেতে 6 বছৰ 1 মাহ 18 দিন এই পদত অধিষ্ঠিত আছিল। মুৰ্মু 5 বছৰীয়া কাৰ্যকাল সম্পূৰ্ণ কৰিও পদৰ পৰা অপসাৰণ নকৰা ঝাৰখণ্ডৰ প্ৰথমগৰাকী ৰাজ্যপাল আছিল। এতিয়া আহিছোঁ বিৰোধী দলৰ প্ৰাৰ্থী যশৱন্ত সিনহাক লৈ। ভাৰতীয় ৰাজনীতিত কেইগৰাকীমান বিশিষ্ট ৰাজনীতিবিদৰ ভিতৰত যশৱন্ত সিনহাক গণ্য কৰা হয় আৰু তেখেত এইবাৰ বিৰোধী দলসমূহৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী। 1960 চনত IAS হোৱা যশৱন্ত সিনহাৰ 40 বছৰতকৈ অধিক সময়ৰ ৰাজনৈতিক জীৱনত বিভিন্ন চৰকাৰৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী আৰু বিত্তমন্ত্ৰী পৰ্যায়ৰ শীৰ্ষ পদবীত কাৰ্যভাৰ গ্ৰহণ কৰাৰ অভিজ্ঞতা আছে। ইয়াৰ পূৰ্বে বিৰোধী দলৰ মাজত শৰদ পাৱাৰ, গোপাল কৃষ্ণ গান্ধী আৰু ফাৰুক আব্দুল্লাৰ নাম চৰ্চা হৈছিল, কিন্তু এইসকল লোকে ৰাষ্ট্ৰপতি নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ অস্বীকাৰ কৰে। ইয়াৰ পিছতে মঙলবাৰে শৰদ পাৱাৰৰ ঘৰত অনুষ্ঠিত বিৰোধী দলসমূহৰ এখন বৈঠকৰ পাছত অৱশেষত কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে যশৱন্ত সিনহাৰ নাম ঘোষণা কৰে। কিন্তু প্ৰশ্ন উত্থাপন হয় যে কেইবছৰমান আগলৈ বিজেপিৰ নেতা হৈ থকা যশৱন্ত সিনহাক কিয় বিৰোধীয়ে উমৈহতীয়া প্ৰাৰ্থী হিচাপে নিৰ্বাচিত কৰিলে।
ইয়াৰ এটাই কাৰণ থাকিব পাৰে, সেয়া হ'ল চীনাৰ প্ৰশাসনিক ৰেকৰ্ড। বিৰোধীয়ে চীনাৰ মতাদৰ্শক একাখৰীয়া কৰি প্ৰশাসক হিচাপেও তেওঁৰ কৰ্ম আৰু অভিজ্ঞতাক অগ্ৰাধিকাৰ দিব পাৰে। এই পদৰ বাবে যশৱন্ত সিন্হা শক্তিশালী নাম আৰু মুখ, বৈদেশিক নীতি আদিৰ বিষয়ে যথেষ্ট অভিজ্ঞতা থকা ব্যক্তি যশৱন্ত সিন্হা। আপোনালোকে চাই আছে নৰ্থ ইষ্ট নাও, আপোনালোকে যদি ফেচবুকত চাই আছে আমাক ফ'ল' আৰু লাইক কৰিবলৈ নাপাহৰিব, আৰু যদি আমাক ইউটিউবত চাই আছে আমাক ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।